नमस्कार मिडडे 18 स्टुडियोत म रश्मिता डिगबर टिंगराय ग्रेनेड विस्फोरण जड़ित एजनक आटक करिछे तिनिचुकिया आरक्षीये आटकधीन युवकजन लक्ष्मीपथारर हिरेन गगोई बोमा विस्फोरण व्यवहित मटरसाइकेल करा हैछे जब्द घटना सन्दर्भत आरक्षी तदन्त अब्याहत प्रबा जनाइछो जे डिगबर टिंगराय ग्रेनेड विस्फोरण जड़ित सन्देहत इतिमध्ये एजनक तिनिचुकिया आरक्षी आटक करिछे आटकधीन युवकजन लक्ष्मीपथारर हिरेन गगोई बोमा विस्फोरण व्यवहित मटरसाइकेल करा हैछे जब्द घटना सन्दर्भत इतिमध्ये तदन्त अब्याहत राखिछे आरक्षीये मटरसाइकेल जब्द कर देखाई रीना काकतिये शेहतिया खबर रीना अपनी जनाक टिंगरा जीत विस्फोरण जड़ित एजनक आटक कर सन्देहजनक खबर लाभ कर হয় ৰশ্মিতা যিটো ক'ব লাগিব যোৱা 14 তাৰিখে ডিগবৈ টিঙৰা অঞ্চলত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আৰু যাক নিহত হৈছিল দুজনকৈ নিৰীহ যুৱক তাৰ পাছতে সমগ্ৰ ঘটনালৈ তিনিচুকীয়া জিলা আৰক্ষী প্ৰশাসন তৎপৰ হৈ পৰিছিল দৈনন্দিন তেওঁলোকে তদন্ত অব্যাহত ৰাখিছিল তাৰ পাছতে দেখা গৈছে ঘটনাৰ লগত জড়িত থকা সন্দেহত ডিগবৈ তামুলি বন্দৰ দীপেন হৈকীয়া নামৰ এজন যুৱকক তেওঁলোকে সোধপোছৰ বাবে লৈ আহিছিল আৰু তাৰ পাছত যিহেতু ৰাইজৰ বিপুল দাবী তেওঁক এৰি দিয়া হৈছিল কিন্তু যোৱাকালি পিছদিনা যিটো ডিগবৈ টিঙা গণেশ বিস্ফোৰণৰ লগত জড়িত আন এজন যুৱক তেওঁক জানিব পৰা যে লক্ষীপথাৰৰ দীপে হিৰেণ গগৈ হিৰেণ গগৈ তেওঁক আটক কৰি লৈ আহিছে আৰু তেওঁলোকক বৰ্তমান সোধপোছ অব্যাহত ৰাখিছে হিৰেণ গগৈৰ ওপৰত আৰু যিটো দেখা যায় তিনিচুকীয়া জিলা আৰক্ষী প্ৰশাসনৰ লগতে ডি আই জি উপস্থিত আছে আৰু সমগ্ৰ ঘটনাৰ তন্ন তন্নগত তদন্ত অব্যাহত ৰাখিছে লগতে তেওঁ বিস্ফোৰণৰ জড়িত থকা যিখন বাইক সেই বাইকখনো জব্দ কৰিছে ইতিমধ্যে ডিগবৈ আৰক্ষী থানাত বাইকখন ৰখা হৈছে আৰু লক্ষীপথাৰ হিৰেণ গগৈ ঘৰখন জেৰা কৰা হৈছে আৰু সমগ্ৰ ঘটনা তদন্ত অন্ততে পোহৰলৈ আহিব ৰশ্মিতা হয় নিশ্চয়কৈ আৰু কোনো উগ্ৰবাদী সংগঠনৰ সৈতে জড়িত আছিল নেকি সন্দৰ্ভত কিবা তথ্য লাভ কৰা গৈছে নেকি আটকাধীন ব্যক্তিজনৰ পৰা হয় ৰশ্মিতা এটা কথা যিহেতু মন কৰিবলগীয়া যিজন যুৱকক বৰ্তমানে সোধপোছৰ লৈ অহা হৈছে তেওঁলোক বিস্ফোৰণৰ জড়িত থকা বুলি এজনক সন্দেহত ডিগবৈত আটক কৰা লক্ষীপথাৰৰ পৰা আটক কৰিছে হিৰেণ গগৈ যুৱকজনক আৰু ইয়াৰ আগতো যিহেতু জনা গৈছে এটা সময়ত আলফাত আছিল এই যুৱকজন শিৱসাগৰ থানা বাহিনীৰ লগত সংঘৰ্ষত তেওঁৰ গাত গুলিও লাগিছিল আৰু বিভিন্ন অপৰাধমূলক কাৰ্যৰ লগত জড়িত আছিল আৰু ডিগবৈ আগদিনা তেওঁ বহুতো গোচৰ আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু যিহেতু যুৱকজনক আজি পুৱতি নিশা লোকসভা নিজৰ বাসগৃহৰ পৰা আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে হয় হিৰেণ গগৈ এই সন্দৰ্ভত কিবা তথ্য জনা আছে নেকি তেওঁৰ সৈতে আৰু কোন আছিল বা ক'ত তেওঁলোক আত্মগোপন কৰিছিল এই সন্দৰ্ভত কিবা আৰু তথ্য সদৰি কৰা গৈছে নেকি বা তেওঁৰ ভাষ্য ল'ব পৰা গৈছে নেকি নিশ্চয়কৈ ৰশ্মিতা যিহেতু ক'ব লাগিব যিজন আটক কৰি লৈ আহিছে যুৱকজন হিৰেণ গগৈ বৰ্তমানে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে তেওঁ সোধপোছ অব্যাহত ৰাখিছে আৰু বৰ্তমানে আৰক্ষীয়ে কোনো লোকক তেওঁৰ ওচৰলৈ যাবলৈ দিয়া নাই বা তেওঁ সাক্ষাৎ কৰিবলৈ দিয়া নাই আৰক্ষী তদন্ত অন্ততে সমগ্ৰ ঘটনাটো পোহৰ আহিব বুলি বৰ্তমানে জানিব পৰা গৈছে ধন্যবাদ জনাইছো ৰীণা আপোনালৈ আৰু ইতিমধ্যে টিংৰাই গ্ৰেনেড বিস্ফোৰণৰ জড়িত সন্দেহত এজনক আটক কৰা হৈছে হিৰেণ গগৈ নামৰ এই যুৱকজন ইতিমধ্যে পূৰ্বতে বহু অপৰাধমূলক কাৰ্যৰ সৈতে জড়িত হৈ আছিল আৰু আলফা স্বাধীনৰ সৈতে তেওঁৰ সম্পৰ্ক থকা বুলি সূত্ৰ ক'ব বিচাৰে যদিও এতিয়ালৈকে আৰক্ষীৰ তৰফৰ পৰা কোনো ধৰণৰ স্পষ্ট তথ্য প্ৰকাশ কৰা নাই সংবাদ মাধ্যমৰ আগত যিহেতু হিৰেণ গগৈ বৰ্তমান পৃথকে জেৰা চলাই আছে আৰক্ষীয়ে কোনো ধৰণৰ মন্তব্য তেওঁ সংবাদ মাধ্যমৰ আগত আগবঢ়োৱা নাই যদিও হিৰেণ গগৈ জিম্মাৰ পৰা এখন মটৰচাইকেল ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে হেল্ল' বৰহোলাৰ নাঙলগাঁৱত ঋতুল শইকীয়াৰ বাসগৃহত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অপহৃত ঋতুল শইকীয়াৰ ঘৰত পিতৃ মাতৃৰ পত্নীৰ সৈতে কথা পাতিলে মুখ্যমন্ত্ৰীগৰাকীয়ে পুত্ৰ ঘূৰাই অনাৰ বাবে মুখ্যমন্ত্ৰীৰ গাত ধৰি হুকহুকৈ কান্দিলে ঋতুল শইকীয়াৰ পিতৃ মাতৃয়ে ঋতুল শইকীয়াক ঘৰলৈ ঘূৰাই অনাৰ বাবে চৰকাৰে পদক্ষেপ ল'ব বুলি আশ্বাস দিয়ে ডক্টৰ শৰ্মাই লগতে আলফাৰ তিনিমহীয়া যুদ্ধ বিৰতিয়ে কাষৰ ৰেঙনি বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমি গোটেইকেইজনে আজি ঋতুল শইকীয়া ডাঙৰীয়াৰ পিতৃ মাতৃ আৰু তেওঁৰ পৰিবাৰক সাক্ষাৎ কৰাৰ বাবে ইয়ালৈ আহিছিলোঁ আৰু তেখেতসকলক সাক্ষাৎ কৰি তেখেতসকলক আমি চৰকাৰৰ ফালৰ পৰা সন্তান্তিক লহতাই অনাৰ বাবে যিমানখিনি কৰিব পাৰি সেইখিনি কৰাৰ আমি আশ্বাস প্ৰদান কৰিছোঁ মই ইতিমধ্যে আপোনালোকক কৈছোঁ যে অসম চৰকাৰৰ হাতত থকা তথ্যমতে ঋতুল শইকীয়াক ম্যানমাৰ আৰু ভাৰতৰ সীমান্তৱৰ্তী বিশেষকৈ ম্যানমাৰৰ ভূমিখিনি ক'ব গ'লে ম্যানমাৰত পৰে
তেখেতক মায়ানমারত রাখি থোৱা হৈছে। আমার হাতত থকা তথ্য মতে তেওঁ সুস্বাস্থ্যৰে আছে আৰু খোৱা বোৱাও ভাল কৰি পাইছে, কিমানখিনিলৈকে ভালে আছে। তেখেতক মুক্তির বাবে মধ্যস্থতাকারীর জড়িয়তে বিভিন্নজনে বিভিন্ন খবর দিছে, দুই এজনে আমাক খবর দিছে যে আমি কিছু বার্তা লৈ আহিছো, যি নহক আমি চেষ্টা করে আছো আর নিশ্চয় আমি আশা করিম যে আমি ঋতুল শইকীয়া সু শরীরে সুস্বাস্থ্যরে হইতে আমি যাতে নিজ পিতৃ মাতৃর বোকাল কোষলৈ সামাজিকভাবে কিছু দাবির কথা কৈছে যে থলুয়া সংরক্ষণ, স্থানীয় চাকরি বাকরি, সেবিলাক কথাটোতো কারোই আপত্তি নাই, কিন্তু রাইজক নোকোয়া আর কিছুমান কথা থাকে যিখিনি কথা অলপ চিন্তা চর্চা করার প্রয়োজন আর সেইটোর ক্ষেত্র কিমানখিনি কাক বিশ্বাস কৰিব পাৰি কাক বিশ্বাস কৰিব নোৱাৰি বহুখিনি কথা থাকে, গতি সেইখিনি কথা মই সংবাদ মাধ্যমের লগত পাতিব খোঁজা নাই, কিন্তু আমি চেষ্টা অব্যাহত। আপনার কি খবর দিলে? আপনার খবর দিছে যে লড়াটো ভালে কুশলে আছে, নির্মাতা আছে বলে কৈছে, কেটা যে কৈছে যে সকলো চেষ্টা কৰিছে ল'ৰাটোক ঘূৰাই অনাৰ বাবে। আমিও তেখেতক কৈছোঁ যে অনুৰোধ কৰিছোঁ সোনকালে যেন মোৰ ল'ৰাটোক ঘূৰাই আনি ওপৰত দিয়ে বুলি, তাকে অনুৰোধ কৰিছোঁ সকলো ৰাইজলৈকে, নিউজ লাইভলৈ মই সকলোকে অনুৰোধ জনাইছোঁ। মই ইমানেই কৈছোঁ, মই ক'ব নোৱাৰোঁ, মুখতো নাহে, আমি নপঢ়া নুশুনা জানো, ইয়াকে কৈ মই সকলোকে ধন্যবাদ দিছো। কেতিয়া আহিব কৈছে নেকি? নাই কোৱা, কেতিয়া আহিব কোৱা নাই, যে আমি চেষ্টা কৰিছো মাতা আছে বুলি। কোভিডৰ দ্বিতীয়টো হৈয়ে প্ৰাণ ললে বহু লোকৰ। সমগ্ৰ দেশৰ লগতে ৰাজ্যত বৰ্তমান কৰোণা ভাইৰাছে ভয়ংকৰ উদাহৰণ কৰিছে। দিনে 200 জনকৈ লোক কোভিডত আক্ৰান্ত হৈছে তিনিচুকীয়াত, প্ৰায় 11,000ৰ ঘৰ অতিক্ৰম কৰিছে কৰোণা ভাইৰাছে। কিন্তু এতিয়াও যে তিনিচুকীয়াৰ ৰাইজ সজাগ হোৱা নাই, পৰে পৰে বাণিজ্যিক চহৰ তিনিচুকীয়াৰ ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হয়। আইন অমান্য কৰি ওলাই অহা লোকক জৰিমনা বিহিলে আৰক্ষীয়ে। তিনিচুকীয়াৰ ৰাজপথৰ দৃশ্য আমি দেখুৱাইছোঁ য'ত আইন উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে তিনিচুকীয়া প্ৰশাসন। আৰু এনেদৰে পুৱাৰ ভাগতেই বাণিজ্যিক চহৰ তিনিচুকীয়াত যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হয়। সমগ্ৰ দেশৰ লগতে সমগ্ৰ ৰাজ্যত বৰ্তমান কৰোণা ভাইৰাছে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু তিনিচুকীয়া জিলাত বিশেষকৈ আমি ক'বলৈ যাওঁ যদি এতিয়ালৈকে 11,000 লোক আক্ৰান্ত হৈছে, তাৰ লগতে বহুতো লোক মৃত্যুমুখত পৰিবলগীয়া হৈছে। মোৰ সঠিকভাৱে দেখাব তিনিচুকীয়া জিলাৰ দৃশ্য, যিহেতু তিনিচুকীয়াখন এখন বাণিজ্যিক চহৰ আৰু তাৰ বাবে পুৱাৰ ভাগৰ পৰা যিহেতু ভিৰ হোৱা পৰিলক্ষিত হয়, বহু ধৰণৰ লোক ইতিমধ্যে ইয়াত আহি সমাৱেত হয়। এই যি তিনিচুকীয়া জিলাত সকলোৱে বজাৰ বন্ধ কৰিবলৈ আহে, কিন্তু তিনিচুকীয়াত অতি গুৰুত্বপূৰ্ণ কথা হৈছে যে আজি তিনিচুকীয়াবাসী ৰাইজ এতিয়ালৈকে বৰ্তমান সজাগ হোৱা নাই, তেওঁলোকে আইন অমান্য কৰিছে আৰু আজি যিটো বিশেষকৈ অযোগ্য সংখ্যাৰ বাহন যিখন চলাচল কৰা নিষেধ আছে, কিন্তু আজি দেখা পোৱা গৈছে পুৱাৰ ভাগৰ পৰা অযোগ্য সংখ্যাৰ বাহন লৈ পিনে ওলাই আহিছে তিনিচুকীয়াবাসী। তাৰ বাবে আৰক্ষী আগতকৈ অধিক কঠোৰ হৈছে। আৰু মোৰ লগত বৰ্তমান জ্যেষ্ঠ সাংবাদিক জিতু দত্ত আছে, তেখেতৰ পৰা জানিব বিচাৰিম যে যিহেতু দাদা আপুনি সদায় ওলাই আহে, কি কেনেকুৱা দেখিছে ৰাইজ যিটো সজাগ হোৱা নাই তিনিচুকীয়াবাসী এতিয়াও? চাওক, এইটো এটা উদ্বেগজনক কথা। ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া তিনিচুকীয়ালৈ আহিছিলে, অসামৰিক চিকিৎসালয় তেওঁ পৰিদৰ্শন কৰিছিলে, সেই সময়তো তেওঁ নিজে উদ্বিগ্নতা প্ৰকাশ কৰিছিলে যে গুৱাহাটীৰ পিছত ডিব্ৰুগড় আৰু তিনিচুকীয়াত উদ্বেগজনকভাৱে কোভিডৰ সংক্ৰমণটো বৃদ্ধি পাইছে। কিন্তু তাৰপিছতো কিন্তু তিনিচুকীয়া জনসাধাৰণ তেনেকৈ সজাগ হ'ব লাগিছিলে, সজাগ হোৱা নাই। আজি আমি দেখিছোঁ যুগ্ম অযুগ্মৰ যিটো নীতি চৰকাৰে হেৰি কৰি দিছিলে, বান্ধি দিছিলে, সেই নীতি নিয়মসমূহ কিন্তু এতিয়াও মানি চলা নাই তিনিচুকীয়া জনসাধাৰণে, যাৰ কাৰণে আৰক্ষীয়ে বাধ্য হৈ জৰিমনা বিহিবলৈ বাধ্য হৈছে। চৰকাৰে যিবিলাক কঠোৰ নীতি নিৰ্দেশনা বান্ধি দিছে সেইবিলাক আপোনালোকে মানি চলিবলৈ চেষ্টা কৰক, আৰু সেইখিনি কৰিলেহে আচলতে কোভিডৰ বিৰুদ্ধে যিখন যুঁজ চলি আছে সেই যুঁজখনত আমি সফল হ'ব পাৰিম। হয়, এইটো এটা গুৰুত্বপূৰ্ণ কথা, যিহেতু ৰাইজ যদি সজাগ নহয় তেনেহ'লে আৰক্ষী লোকসকল কি কৰিব? কিয়নো বাৰম্বাৰ তেওঁলোকক আৰক্ষীয়ে কঠোৰ হৈ পিনে বাৰ বাৰ কৈ আছে যে তেওঁলোকে যাতে কোভিডৰ যিসকল নীতি নিয়ম, সেই নীতি নিয়ম তেওঁলোকে যাতে উলংঘা নকৰে,
কিন্তু ইয়াত দেখা পোৱা গৈছে তিনিচুকীয়া আগতকৈ অধিক কঠোৰ হৈছে আৰু আইন অমান্য যিসকল কৰিব তেওঁৰ প্ৰতি আৰক্ষীয়ে বিহিত ব্যৱস্থা লৈছে আৰু পৰৱৰ্তী কাৰ্যতো অধিক কঠোৰ হ'ব বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে। আৰু এছ এল তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ এক ৰিপৰ্ট আৰু আছে খবৰ মিডিয়া টিনৰ লৈছোঁ এটি বিৰতি। দেশত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। চৌবিছ ঘণ্টাত 2,63,533 নতুনকৈ আক্ৰান্ত হৈছে। এটা দিনতে সৰ্বাধিক 4,329 আক্ৰান্তৰ হৈছে মৃত্যু। চৌবিছ ঘণ্টাত 422,436 আৰোগ্য লাভ কৰিছে। বৰ্তমানলৈ 33,53,765 হৈ আছে চিকিৎসাধীন। কোনোবাই জনাওঁ যে ৰাজ্যখনত বৰ্তমান ক্ৰমান্বয়ে কৰোণা আক্ৰান্তৰ হাৰ কমিছে আৰু দেশতো ক্ৰমাৎ হ্ৰাস পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। চৌবিছ ঘণ্টাত 2,63,533 আক্ৰান্ত হৈছে নতুনকৈ। এটা দিনতে সৰ্বাধিক 4,329 আক্ৰান্তৰ হৈছে মৃত্যু। চৌবিছ ঘণ্টাত 422,436 ইতিমধ্যে কোভিড আক্ৰান্ত আৰোগ্য লাভ কৰিছে। বৰ্তমানলৈ 33,53,765 হৈ আছে চিকিৎসাধীন। ৰাজ্যখনত কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে। সোমবাৰে ৰাজ্যখনত 92 কোভিড ৰোগীৰ হৈছে মৃত্যু। 6,394 লোক কৰোণাত আক্ৰান্ত হৈছে। কামৰূপ মেট্ৰত সোমবাৰে আক্ৰান্ত হৈছে 1,100। ৰাজ্যৰ কৰোণাৰ সংক্ৰমণৰ হাৰ 6.99% পাইছে হ্ৰাস আৰু আনহাতে ক্ৰমান্বয়ে কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.73% হৈছেগৈ। কোভিডৰ চিকিৎসাত এতিয়াৰ পৰা বন্ধ থাকিব প্লাজমা থেৰাপী। এইমছ ICMRয়ে জাৰি কৰিছে নিৰ্দেশনা। কোভিড ৰোগীৰ চিকিৎসাত ভবা ধৰণে ফল লাভ কৰা নাই প্লাজমা থেৰাপীৰ পৰা। লানচেট মেডিকেল জাৰ্ণেলত প্ৰকাশ পাইছে এই তথ্য আৰু চীন আৰু নেডাৰলেণ্ডছৰ গৱেষণাতো প্ৰকাশ পাইছে অনুৰূপ তথ্য। তাৰ পিছতে তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়। গুজৰাটৰ উপকূলত খুন্দা মৰাৰ পিছতে শক্তি হেৰুৱাই পেলাই সাগৰীয় ঘূৰ্ণী তাওতীয়ে। সোমবাৰে নিশা 9 বজাত গুজৰাটৰ ভিউ আৰু উনাৰ মাজত গুজৰাট উপকূলত খুন্দা মাৰে ঘূৰ্ণী বতাহ থাকে। প্ৰায় 3 ঘণ্টাৰ পিছত অৰ্থাৎ মাজ নিশা প্ৰায় 12 বজাত সাগৰীয় ঘূৰ্ণী তাওতীয়ে শক্তিহীন হোৱাৰ কথা ঘোষণা কৰে আৰু ভাৰতীয় বতৰ বিজ্ঞান বিভাগে ঘূৰ্ণী বতাহজাকে গুজৰাটৰ উপকূলত খুন্দা মৰাৰ সময়ত মুখ্যতঃ সৌৰাষ্ট্ৰত তীব্ৰ বৰষুণ হয়। সেই সময়ছোৱাত ঘণ্টাত প্ৰায় 190 কিলোমিটাৰ বেগেৰে ধুমুহা আহে। মহাৰাষ্ট্ৰ আৰু গুজৰাটত সাগৰীয় ঘূৰ্ণীত কিছু ক্ষয় ক্ষতি হয়। ঘূৰ্ণীৰ ফলত বৃহৎ গছ উঘালি পৰি বিদ্যুৎ সংযোগো ব্যাহত হয়। যাতায়াতৰ বাবে পথ মুকলি কৰি দিয়া হৈছে যিহেতু বৃহৎ গছ এনেদৰে উভালি পৰিছে তাওতীৰ ফলত আৰু ইতিমধ্যে ঘণ্টাত 190 কিলোমিটাৰ বেগেৰে বতাহ বলে অঞ্চলত আৰু ঘূৰ্ণীৰ ফলত যথেষ্ট যানজঁটৰ সৃষ্টি হয়। যিহেতু বাটৰ পথৰ ওপৰতে প্ৰকাণ্ড গছ উভালি পৰিছে তাৰ সময়ত এই পথসমূহ মুকলি কৰি দিয়া হয় প্ৰশাসনৰ তৰফৰ পৰা। गुजरात में जिस तरह से तूफान आया, लैंडस्लाइड हुआ, उसके बाद जो तबाही का मंजर है वो उसकी तस्वीर मैं आपको दिखा रहा हूँ। ये महुआ तहसील की तस्वीर है, भावनगर डिस्ट्रिक्ट का ये तहसील है और यहाँ जिस तरह से रात में विंड स्पीड रही, हवा तेज चली और उसके बाद जो स्थिति है तो आप देख रहे हैं कि खेत में लगे हुए सोलर प्लेट है वो भी उखड़ गए हैं। किसानों को दोहरी मार झेलनी पड़ रही है। अपने खेत में जो पेड़ है वो पड़ गए हैं, बीज पोल है वो भी पड़ गए हैं और साथ ही उन्होंने जो लगाए ला सोलर प्लेट है वो भी पड़ गया है। यानी कि अब किसानों को दोहरी मार झेलनी पड़ रही है और काफ़ी नुकसान है वो हो गया किसानों को। अब देखना ही होगा कि राज्य सरकार और केंद्र सरकार ये तूफानग्रस्त किसानों को किस तरह से सहाय करेगी। कैमरामैन नीलेश सोसा के साथ मयूर माकड़िया, न्यूज 18 गुजराती, भावनगर।
प्रधानमंत्री मोदी आत्मनिर्भर भारत आहान देशों अर्थनीति यह मुहूर्त एक सन्धिक्षण उपनीत नेटवर्क एटीन उद्योग और आई टी सी द्वारा प्रस्तुत यह विशेष आयोजन स्वाभिमान भारत आम आपलमुख लम देशों चुके कूणर पर आत्मनिर्भर किसु अनबद्य कहनी संग्राम और अभिज्ञतार एने किसान कहनी जीव एख राष्ट्र हिशा आम एक सूकिया परचय गढ़ आज कहनी मणिपुर उत्तर पूबर राज्य एगी महिला सरकार संस्थापन निविचार स्थापन कर गहरी फार्म कॉलेज से ग्रेजुएशन करने के बाद 28 वर्षीय पीपी की नजर 2016 से ही सुअरों के प्रजनन पर रही। एक ऐसा पेशा जिसमें अभी तक महिलाओं ने कदम नहीं रखा था। आत्मसम्मान और आत्मनिर्भरता का परिचय देते हुए उसने एक सरकारी नौकरी का इंतजार करने का या इसके लिए रिश्वत देने से इनकार कर दिया और इसके बजाय खरीदी कुछ जमीन और फिर एक छोटा सा सुअर फार्म खोला। उसने सिर्फ 5 सुअरों के साथ शुरुआत की और अब यह संख्या बढ़कर लगभग 300 हो गई है। इनके फार्म में सुअरों की नस्ल में बड़े सफेद यॉर्कशायर, बड़े काले यॉर्कशायर और हैम्पशायर जैसे ब्रीड्स शामिल हैं। मुझे इस पेशे को शुरू करते समय बड़ी कठिनाई का सामना करना पड़ा क्योंकि मैंने इसे शून्य ज्ञान के साथ शुरुआत किया था। किसी को विश्वास नहीं था कि मैं इस पिगरी फार्म को शुरू कर पाऊंगी। यहाँ तक कि जब मैं पशु चिकित्सा के लिए सलाह लेने जाती थी तब भी मुझे बहुत हतोत्साहित करने वाले जवाब मिलते थे। जब मैंने सुअरों के बीमार होने पर सलाह के बारे में पूछा तब भी मुझे कोई मदद नहीं मिली। आज ये खेत में अपनी मदद के लिए 6 लोगों को रखने में सक्षम है और एक महीने में 30 पिगलेट बेचती हैं। पीपी ने हाल ही में सुअरों से पिग ऑयल निकालना शुरू किया है। माना जाता है कि यह मानव बालों के लिए सबसे अधिक पौष्टिक है। मणिपुर में पीपी का फार्म स्वावलंबन का बड़ा उदाहरण है। आजार आरक्षी सफलता निशा चलवा अभियान आटक 6 बैक चूर उधार कर पालसार बैक आजारा अंचल हवा कईबा माह बैक चूर कांड संघटित और सोमवार आजारा आरक्षी बांगरार थका नियमित तलाशी गुवाहाटी अभिमुखे चूरी कांड संघटित अहा बकु कुंडल नूरुद्दीन आली आका अवस्थाते आरक्षी रखा चेस्ा कर जदिव तलाशी चौकर पर पलायन कर तार पीछते आजारा आरक्षी खेदी खेदी धारापुर खानामुखा आटक कर आजारा आरक्ष निशा नूरुद्दीन आलिक बकु नगरपेरा कुंडली अंचल हासेन आली हासेम आली नूर आली इजार आली और महानगर हाथीगवर समर आली उरफे बाबुल आली ग्रेप्तार कर यार पीछते चूर दलटक जेल हजत प्रेरण कर लखीमपुर बनरिया काठफुला खा असुस्थ दूटकों लोक बीपुरियार मरनोए ठेंगाल गांव यह घटना सोमवार सन्धिया बनरिया काठफुला खार पीछते असुस्थ पड़े क्रमे तुलन ठेंगाल पाही ठेंगाल गोपाल ठेंगाल और मीनाराम ठेंगालर दूटकों छजनक लोक असुस्थक दूजक बीपुरिया प्राथमिक चिकित्सालय पर रिलीज कर आन चारक उन्नत चिकित्सार प्रेरण कर लखीमपुर बर्तमान चार चिकित्साधीन हो उत्तर लखीमपुर चिकित्सालय লগৰী আছিলে তাই গোটেই আমি বাৰীৰ পৰা কাঠফুলা আনিছিলোঁ আনি কিনি তাই একে বনাই মেলি খালোঁ খাই বৈ এঘণ্টামান খোৱা এঘণ্টামান পাছতে বমি হৈছিলে আৰু বমি হোৱাৰ লগে লগে আৰু অলপ ভয় ভীত লাগিলে ভয়ত লগাৰ কাৰণে মেডিকেলত কেইজন আছিলে আমি টোটেল 5 আছিলোঁ 6 খাইছিলে 5 আছিলোঁ 5 খোৱাৰ পিছতে তাৰমানে মোৰ ভাই ভাই আকৌ অকণমান আছিলে এখন 6 অসুস্থ হৈছিলে 6 কেইজন আছে 4 এতিয়া ভাল পাইছিলোঁ ভাল পাইছোঁ রঙালীর রঙের সকলরে জীবন মধুময় হোক মানে জুবিন গার্গে সূরিয়া সিমেন্টর ফালের সকলকে রঙালী বিহুর বহুত বহুত শুভকামনা জানালো।